পুৰণি দিনৰ মনত পৰিব নিশ্চয় গুৱাহাটী গ্ৰন্থমেলা প্ৰথমে আয়োজকসকলক ধন্যবাদ জনাইছো আৰু বিশেষকৈ অসমৰ ৰাইজক মই বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছো। আজি এই গ্ৰন্থমেলাখন সফল কৰাৰ ক্ষেত্ৰত গুৱাহাটীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুৱে সমাজ আহি ইয়াত যিটো সুন্দৰ পৰিৱেশ তেখেতসকলে গঢ়ি তুলিছে তাৰ বাবে মই ৰাইজলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। সাংবাদিক বন্ধুসকল, আপোনালোকৰ প্ৰতিও মোৰ আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা মই জ্ঞাপন কৰিছোঁ। মই কেৱল এটি কেৱল প্ৰাৰ্থনা জনাওঁ সকলোকে, আজি যিটো পৰিৱেশ, ইমান শান্তিৰ মানৱীয় পৰিৱেশ, এটা বৌদ্ধিক পৰিৱেশ আৰু এটা উৎসৱমুখৰ পৰিৱেশ, গতিকে এই মানৱীয় সুন্দৰ পৰিৱেশটো যাতে অসমৰ বুকুত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ মাজত সদায় জীয়াই থাকে তাৰ বাবে মই ৰাইজলৈ বিনম্ৰ প্ৰাৰ্থনা জনাইছোঁ। আৰু অসমৰ ৰাইজে যোৱা 4.5 বছৰত ইমান সুন্দৰ এটা শান্তিপূৰ্ণ বাতাৱৰণ অসমৰ বুকুত গঢ় দিছে। বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম মিলিত, তেখেতসকলে মিলিতভাৱে আজি অসমৰ পৰিৱেশটো উন্নত কৰি তুলিছে, সকলোৰে কৃতজ্ঞতাৰ পাত্ৰ। আৰু এই পঢ়ুৱৈ সমাজক এনেধৰণৰ গ্ৰন্থমেলাই উৎসাহিত কৰিছে আৰু মোৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত এনেধৰণৰ গ্ৰন্থমেলাৰ যোগেদি আমি সমগ্ৰ অসমতে পঢ়ুৱৈ সমাজক আৰু যিসকলে বিভিন্ন গ্ৰন্থ প্ৰস্তুত কৰিছে সেই গ্ৰন্থ প্ৰস্তুত কৰোঁতাসকলক, লেখক লেখিকাসকলক মই শ্ৰদ্ধা জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই আশা ৰাখিছোঁ এনেধৰণে লেখক লেখিকা আৰু পঢ়ুৱৈ সমাজৰ মাজত এটা শক্তিশালী বৌদ্ধিক সম্বন্ধ আগন্তুক দিনতো গঢ়ি থাকে। আজি আপুনি দুখন কি কি কিতাপ লৈছে ছাৰ? দুখন কি কি কিতাপ ছাৰ? এখন শ্ৰদ্ধাৰ হোমেন বৰগোহাঁই ডাঙৰীয়াৰ কিতাপ আৰু এখন ৰজনীকান্ত বৰদলৈ ডাঙৰীয়াৰ কিতাপ, ৰচনাৱলী হীৰেণ ভট্টাচাৰ্য। গতিকে যিখন দুইখন কিতাপ নিশ্চিতভাৱে ৰচনাৱলী আৰু হোমেন বৰগোহাঁই ডাঙৰীয়াৰ দুইখন কিতাপ ইতিমধ্যেই যথেষ্ট অসমৰ ৰাইজে এই ক্ষেত্ৰত যথেষ্ট ৰচনাৱলী পাইছে। গতিকে মোৰ বিশ্বাস যে দুইখন গ্ৰন্থই অসমৰ পঢ়ুৱৈ সমাজে আন্তৰিকতাৰে গ্ৰহণ কৰিছে আৰু মই আজি ইয়ালৈ আহিছোঁ কেৱল আজি এই গ্ৰন্থমেলাৰ সৈতে জড়িত থকা প্ৰতিগৰাকী ব্যক্তিক মই শ্ৰদ্ধা আৰু আন্তৰিকতাৰে কৃতজ্ঞতা জনাবলৈ আহিছোঁ। তেখেতসকলে কোভিড-19 এই যুদ্ধখনৰ পাছত আজি যিটো পৰিৱেশ এই মহাস্থানত গঢ় দিছে সেইটো নিশ্চিতভাৱে সকলোৰে বাবে উৎসাহজনক আৰু মই বিশ্বাস ৰাখিছোঁ এই পৰিৱেশ যেন আগন্তুক